হেল্ল' এভ্ৰিৱান গুড মৰ্ণিং টু অল অফ ইউ আমি যদি সুদিন সকলো আঠাৰে ওলাই গ্ৰামাৰ ক্লাছ কণ্টিউ কৰোঁ দিন দিন হ'লে তো আমি এব কণ্টিউ কৰিব এণ্ড আপোনাৰ যি গভৰ্ণমেণ্ট একজাম প্ৰিপাৰেচন কৰি থাকোঁ যাতে চিলাবচ্ৰিয়া গ্ৰামাৰ ক্লাছেছোঁ যেতিয়া ৰিচেণ্টলি পুলিচ কনষ্টেবল এক্সাম হ' কি একজাম হ' ক্লাছেছ আপোনাক ইম্পৰ্ট হ'ব অকে যদি আৰ এফ আপোনাক টেলিগ্ৰাম চানেলে মিলি যাব টেলিগ্ৰামে চিম্পুল চৰ্চ কৰিব

নেলে ইউজর আপ দেখুন অদর্বাইজ আপনারা এই হোয়াটসঅ্যাপ নম্বর নোট করুন এবং হাওয়া নম্বরের আপনি মতো কন্টাক্ট কেবল হওয়াটসঅপ করবে কল না কেবল হোয়াটসঅ্যাপ টাইম আপনার ওকে তো ব্যস্ত কোশ্চিন পচার যাই হব মু রিপ্লাই আপনার দিয়ে ওকে চলুন ফার্স্ট কোশ্চিন দেখুন

পৰ্বত থৰ হ'ল গোটেই জাতি কিন্তু যদি মই কৈদে হিমলয়ে হৈ যাব আপোনাৰ সংজ্ঞা বাচক বা ব্যক্তি বাচক বিশেষ অ'কে চিম্পুল জিছ এই গংগা ই আপোনাৰ গোটেই সংজ্ঞাচক বিশেষ্য কিন্তু গোলাপ ইয়ে সংজ্ঞা বাচক বিষয় ভাগৱত ইয়ে সংজ্ঞা বাচক বিশেষ্য কিন্তু পুস্তকলে ই আপোনাৰ গোটেই জাতি বাচক বিশেষ্য কিন্তু যদি মই আপোনাক কৈ দিবি এটা যজ্ঞ সেনী অকে মই আপোনাক যদি কৈ যাং চেনি ইয়ে আপোনাৰ কোন সংজ্ঞাচক বিশেষ হৈ যাব ডিফৰেঞ্চ বুজি হ'ব যেতিয়া ক'লে আপোনালোকৰ ক'ত নদী নদী হি জাতি বাচক বিশেষ্য কিন্তু গংগা ক'লে ইয়ে হৈ যিবাচক বা সংজ্ঞা বাচক বিশিষ্ট সিম্পল কথা ঠিক অঁ বেলে বেলেগ আপোনালোকৰ আমি প্ৰিভিয় ক্লাছ ডিছকচন কৰোঁতে জাতি বাচক বিশেষ্যৰি ব্যক্তাচক বা সংজ্ঞা বাচক বিশেষ্য জাতি বাচক বিশিষ্ট ভাৱে ইউজ হৈ থাকে ধৰক আমি যেমি ক'লে মহানদীক ওড়িশাৰ গংগা কোৱা যায় মহানদীকু গংগা কোৱা যায় এতিয়া গংগা আপোনাৰ ক' গা আপোনাৰ এটি গোটেই জাতি বাচক বিশেষ্য কেৱল যদি ক'ত গংগা এক পবিত্র নদী তালে গঙ্গা এটি এই সেটেন্স রে কু তুমি লিখে দেবল যদি কুচি আপনার এটি গঙ্গা এক পবিত্র নদী আনটে মহানদী কু ওশার গঙ্গা যা ওকে এটি সিম্পল আপনার দেখুন তাহলে গঙ্গা এক পবিত্র নদী এটি গঙ্গা হয়ে গেল কখন আপনার গঙ্গা হয়ে ব্যক্তি বাচক বা সংজ্ঞা বাচক বিশেষ হয়ে গেল কিন্তু নেক্সট লাইন মহানদীক ওড়শার গঙ্গা কুয়া যায় এটি গঙ্গা কম হয়ে যাব না এটি আপনার গঙ্গা হয়ে যাব জাতি বাচক বিশেষ কাইকি না এটি মহানদী গঙ্গা সহিত তুলনা করা যাচ্ছে গঙ্গার যেমি ক্ষমতা গঙ্গার যে প্রপটিটি অড়শার মহানদীর বি সেই প্রপে অ সেতি লোক যোগাউছে কি সেকি বিলের জমি জমি পাড়ি যোগাউি যা যাহা ওড়াৰে গা সৈতে তুলনা কৰা নদীক গংগা গোটেই ক' গা গোটেই না নহয় গংগা গোটেই জাতি ঠিক অঁ ইয়ে হেৰি আপোনালোকে জাতি বাচক বিচিছ তো এই ডিফৰেঞ্চটি মাৰ কৰি থৈ হৰ বুদ্ধিমান কিন্তু দীপুপৰিবনাম কাহ পৰিৱৰ্তে ব্যৱহাৰ হৈকে এই যে সৰ্বনা এই ৰেখাংকিত যি পদটি কাতে ব্যৱহৃত হ'ব সৰ্বনাম কাতে বুদ্ধি হ'ল হৰি বুদ্ধিমান কিন্তু দীপু সেপৰি নহয় মনক সৰ্বনাম সাধাৰণত বিশেষ পৰিৱৰ্তে ইউজ হৈ কিন্তু যদি আমি আকচুলি যাব দেখুৱা সৰ্বনাম কা পৰিৱৰ্তে ইউজ হৈ পাৰে ন সৰ্বনা আপোনাৰ বিশেষ পৰিৱৰ্তে ইউজ অভিয়লি বাইডিফল্ট হ'ব অ'কে মাকিমম জাগেৰে আণ্ড বিশেষণ পৰিৱৰ্তে ইউজ হৈ পাৰিব বিচেষণ পৰিৱৰ্তে ইউজ হৈ পাৰিব আণ্ড আপোনাৰ বাক্যৰ্তে ইউজ হৈ পাৰিব বা সৰ্বনা ইউজ হৈ পাৰিব তিনিটা পৰিৱৰ্তে ইউজ হৈ পাৰিব কেতি কেতি ইউজ হ'ব দেখোন থাকোঁ ক'লি আপোনাক বিশেষ পৰিৱৰ্তন নৰ্ল মই থাক কয়লি হৰি কাাল কটক যাব সেইদিন ৰহিব হৰিকা কটক যিব তাৰপৰা হৰিকা যদি কটক যিব হৰি কণ হ'ল বিশেষ পদ তাৰপৰা মই ক'লি সেইঠাই দিন ৰহিব কা বদল বচিলা হৰি বদল বচিলা তাৰিখ বিশেষ পৰিৱৰ্তে বচিলা বিশেষণ পৰিৱৰ্তে এটা এইটা হৰি বুদ্ধিমান ত বুদ্ধিমান এই ক' বিশেষণ কিন্তু বিপৰীতি দীপুপৰিপৰি নহয় মানে ক'ৰ নহয় দীপুপৰি বুদ্ধিমান নহয় তোমাৰপৰি কা পৰি বসিছেষণ পৰিৱৰ্তে বসিছে তো আৰু ৰাইট আনচৰ হ'ল বিশ্লেষণ ওকে গ'ল বাক্যত ইউজ হৈ পাৰে বা পৰিৱৰ্তে কেমি ইউজ হ'ব থৰ মই গোটেই লাইন কৈছো ৰামচন্দ্ৰ জনে প্ৰজানুঞ্জক শাসক টকে মই কোন কৈছো ভগৱান ৰামচন্দ্ৰ জে প্ৰজানুঞ্জক শাসক টে আজি লোকে মানুহ ত' আজি মধ্য লোকে এয়া মানুহ কৈলি নহ'লে এমি আপোনাৰ কৈপাৰি হামচন্দ্ৰ জে পৰ্যজনঞ্জক শাসক টে আজি লোকে এয়া মানে তাহতোঁ এয়া মই কা পৰিৱৰ্তে ল'ও মোৰ ট'টালি বা লগৈছে আজিকালি আজি মধ্য লোকে কণ মানে ৰামচন্দ্ৰ জনে প্ৰজানুৰঞ্জক শাসক ঠাই বসু টোটালি বা বসু আজি লোক এয়া মানে মানে লোক মানে মানে কি ৰামানু সৰি ৰামচন্দ্ৰ জনে প্ৰজানুঞ্জক শাসক ছিলে চিম্পুল এতিয়া আপোনাৰ সৰ্বনা কা পৰিবৰ্তে বসিলা সৰ্বনাম বা পৰিৱৰ্তে বসিলা ৰাইট চল নেক্স কুৱেশচন যোৱা দশৰথ জনে জ্ঞানী ৰাজা ঠিক ৰেখাংগিত পদটি কেও বিশেষণ আপোনাৰ ভাবন্তু এইটাৰ পজ কৰি আপোনাৰ নিজে ইয়ে কৰিব কোনো ৰেখাংগিত পদটি কেও বিশেষ দশৰথ জে জ্ঞানী ৰাজা ছিলে ইয়ে আপোনালোকৰ হৈ যাব ক' দেখু যেতিয়া আপোনাৰ দেখিব বিচেষণ পদ আপৰ দশৰথ জে জ্ঞানী ৰাজা ছিলে ই আপোনাৰ কেৰ যদি কৈছে আপোনালোকৰ ৰেখাংকিত পদটি অৱয়িশেষণ ইয়ে আপোনালোকৰ হৈ যাব বিধবিশেষণ হৈ যাব ঠিক আছে বিধবিশেষণ হৈ যাব বিধবিশেষণ যেতিয়া আপোনাৰ বিধবিশেষ ক' নাই যেতিয়া বিশেষ পদ বিশেষ পদপৰে বছিথ ত দশ ৰথ পৰে এই বসিছে ঠিক আছে তাৰ ক' বিধবিশেষণ হৈ যাব দেখ আও গোটেই আপোনাৰ অঁ সৰ্বনা বিশেষণ দেখ মই এই দুইটা কৈছোঁ আপোনাক দুইটা মই আপোনাক এইখ থ আপন কোচি গোটে আছে সর্বনামিক বিশেষণ এইটু মার্ক করবে গোট আছে আপনার সর্ব নামিক বিশেষণ আছে আপনার সর্ব নামর বিশেষণ এই দুইটা ভিতরে ডিফরেস আমি সিম্পল টিক জাঁনার কারণে কনফিউজিং টর্মিনোলোজি টিকি কনফিউজিং অজ্জাম পড়া বেড়ে কনফিউজন ওকে সর্বনামিক বিশেষণ বিশেষণ এই মনে ৰখি সৰ্বনামিক বিশেষণ কণ সৰ্বনামিক বিশেষণ হ'ল যেতিবা আপোনালোকৰ সৰ্বনাম যেতিয়া আপোনাৰ সৰ্বনাম বিচেষণ পদৰ কাম কৰো ক' ক'লে আপোনালোকৰ সৰ্বনা বিশেষ পদৰ কাম কৰোঁ ত' তেতিয়া আমি তাক কণ কয় নতুন আমি তাক সৰ্বনামিক বিশেষণ কয়া ঠিক আছে ধৰক মই আপোনাক কৈলি সৰ্বনাম পদ বিশেষৰ কাম কৰোঁ ধৰ আপোনাক কয়লি এই জিছক এঠাণেৰে ৰখ ঠিক এই জিনিছক এঠাই ৰখ তাৰ সৰ্বনাম কিন্তু ইশেষণ কাম কৰোঁ ন বিশেষিত পদেষ পদ হ'ল জিনিছ তাৰ বিশেষ কি হ'ল এই তাক আমি কণ কৰিবা সৰ্বনাম যে বিশেষণৰ কাম কৰোঁ তাক আমি সৰ্বনামিক বিশেষণ কৰো ঠিক আছে থাকে থৰ মই এগজাম্পল আপোনাক দে এমি কাম কৰো ঠিক অঁ কয়লি আপোনাক এমি কাম কৰ নাই এমি ক' হ'ল এমি গোটেই হ'ল বিচেষণ কিন্তু ইয়েবি গোটেই সৰ্বনাাম ইয়ে কাহো বিচেচিত কৰোঁ ন কাম কোন এমি কাম কেমি কাম ন এমি কাম তো ই আপোনাৰ হৈ গ'ল সৰ্বনাাম বিচেষণ পুনি আগ গোটেই আছিল সৰ্বনাামৰ বিচেষণ সৰ্বনাামৰ বিচেষণ ক' নাই সি হ'ল সৰ্বনামৰ বিশেষণ ঠিক আছে ধৰ মই আপোনাক এগাম্পল থাকো দখ মু আপোনাক থাক কৈছে থজাম্পল আপোনৰ বিচেষণ মই আপোনাক কয়লি আপোনাৰ মন ৰখ সৰ্বনা বিশেষ মানে সেই সব সৰ্বনা বসিব ঠিক আছে মই ক'লি আপোনাক দানী অ'কে আম কানী ঠিক অঁ চে দানী সেই ঠিক কণ সৰ্বনাম ত ইয়ে কাহ সৰ্বনা বছি সৰ্বনা বিশেষিত কল ইয়ে হ'ব সৰ্বনাামৰ বিশেষ জিছ বুজাবিচি মই আমাৰ ৰিপিট কৰিক বিশেষণ কণ ন সৰ্বনামিক বিশেষণ হ'ল যেতিবলে সৰ্বনাম বিশেষণৰ কাম কৰিব সৰ্বনামৰ বিশেষণ ক' হ'ল ন বিশেষণ পদ সৰ্বামু বিশেষিত কৰিব সৰ্বনামিক বিশেষণ কমি কাম কৰ নাই এই জিনিছক এঠা ৰখ তো এই এমি ইমান ইয়া সৰ্বনাম আ ইয়ে বহুত সৰ্বনা হ'ব এণ্ড বিশেষৰ বি কাম কৰোঁ তামে কৰ্ৱ নামিক বিচেষণ সৰ্বনামৰ বিচেষণ ক'ত না দেখন্ত সৰ্বনামৰ বিশেষ বিচেষণ হ'ল কাহাৰ সৰ্বনামৰ যেতিয়া হ'ল চে দানী তই হ'ল আপোনাৰ সেই হৈ সৰ্বনা তাৰপৰা আপোনাৰ হৈগলা দানী হৈগা আপোনাৰ ক'ত বিচেষণ বুজে জিছ এণ্ড আপোনালোকৰ ইয়ে এতিয়া কয় নেক্সট নেক্সট ৰাই কোনো ক' হ'ব নেক্সট অ'কে নেক্সট ৰাই কোনো

মতে ঠিক एमिति 60 দৰ পৰা ওকে এৰি ইংলিছ ওয়ার্ড ইউজ কৰি দিছ বৰ ইছ ওকে মই আপোন আপোন বুজি পাৰিবে নহলে আপোন SAR জাগাৰে আপোন ওড়িয়া ওয়ার্ড ইউজ কৰি দেবে ফেলনা ফেলনা জহা হবো আমাৰ কাম আমাক কাম হলা আমি সেন্স টা বুজিবা জিনছ টা কোন ওকে ওয়ার্ড ত আমি ইউজিং কৰি পৰিবা এটি আপনার অবয় কে হল অবয়া এমিতি। ঠিক আছে এমিতি ঠিক কন হয়ে আপনার ঠিক কেমিতি না ঠিক এমিটি তো এটি ঠিক কন হচ্ছে ঠিক হচ্ছে আপনার বিশেষণ আকুগে কম কুয়া যাচ্ছে অবয়র বিশেষণ কুয়া যাচ্ছে আগে কোণ কুয়া যাচ্ছে অবয়র বিশেষণ অবয় হয়ে গাছ এমি আপু কমিটি সার দরকার না ঠিক এমনি সার দরকার তো ঠিক হল বিশেষণ তো তাকে কুয়া যাচ্ছে অবয়ের বিশেষণ কুয়া যাচ্ছে সিম্পল কথা ওকে নেক্স কোশ্চিন ট্রা করুন নেক্সট কোশ্চিন বর্ণ কত প্রকার ওভিসলি বর্ণ আমার হলাম দুই প্রকার বর্ণ হল আমার দুই প্রকার সৌরবর্ণ ব্যঞ্জন বর্ণ অ্যান্ড সোরবর্ণ কেতটা আছে সৌরবর্ণ আমার অগারটা ব্যঞ্জন বর্ণ অনচাশটা টোটাল আমার কতটা বর্ণ বর্ণমাড়ায় ওড়িয়া বর্ণমাড়ায় পচাশটা বর্ণ অকে দেখুন ইয়ে আপনার কাল আমি ডিসকশন করতে আজ আপনি আপনার মনে পকাই দেছি ওকে এগারোটা যে সোরবর্ণ অগারটা সোরবর্ণর আপনি আমি গোটা হল আটে হল হর্ষ

ତ ଇଏ ହେଲା ଆପଣଙ୍କର ଅଜାତ ଶତ୍ରୁ ଠିକ ଅଛି ଅଜାତ ଶତ୍ରୁ ନେକ୍ସଟ ଯିବା କ୍ଷତ୍ରୀୟର ପତ୍ନୀ ଏଇଟା କୁହନ୍ତୁ କ'ଣ ହେବ କ୍ଷେତ୍ରୀୟର ପତ୍ନୀ ଏଇ ଟାଇପ୍ର କୋଶ୍ଚିନ୍ ବି ରିସେଣ୍ଟଲି ଆସିବ ତ ଆମେ ବେଟର୍ ହେବା ଆମେ ଡିସକସନ୍ କରିଦେବା କ୍ଷତ୍ରୀୟର ପତ୍ନୀ କ'ଣ ହେବ ଆପଣ ନିଜେ ଭାବନ୍ତୁ କ୍ଷେତ୍ରୀୟର ପତ୍ନୀ କ'ଣ ହେବ ଓକେ କ୍ଷତ୍ରୀୟର ପତ୍ନୀ ଦେଖ କ୍ଷତ୍ରୀୟର ପତ୍ନୀ ହେଇଯିବ ଆପଣଙ୍କର କ୍ଷେତ୍ରୀ ଆଣି ଓକେ କ୍ଷେତ୍ରୀୟର ପତ୍ନୀ ଆପଣଙ୍କର କ'ଣ ହେଇଯିବ ନା କ୍ଷେତ୍ରୀୟର ପତ୍ନୀ ଆପଣଙ୍କର ହେଇଯିବ କ୍ଷତ୍ରୀ ଆଣି ଓକେ আউ গ আপোন কণ অঁ আপোনাৰ এই কৈছে ক্ষেত্ৰীয়া এই দুটা ত হ'ব নাই টিকে এই মাৰ্ক কৰি থাকোঁ বহুত ছট জি এজাম্পল যদি আছিল ক্ষেত্ৰীয়া ক্ষেত্ৰীয়া ক' হ'ল ক্ষেত্ৰীয়া হেৰি ক্ষত্ৰিয় জাতিৰ নাৰী ডিফৰেঞ্চ বুজি যা নাই ক্ষেত্রী ইয়া ক্ষেত্রী আনিহা কখন ক্ষেত্রিয়র পত্নী গোটে পটিলার ক্ষেত্রিয়র পত্নী কিন্তু ক্ষেত্রী হল কোণ ক্ষেত্রিয় জাতর নারী জিনিস বুঝে এলাকা হ না মতো বুজি ডিফরেস নাই। ই ইয়ে হল ক্ষেত্রী আনিক গোটা পর্টিলার ক্ষেত্রের সে পত্নী আমি তা ক্ষেত্রী আনি আনিকো কিন্তু সব ক্ষত্রিয় জাতীয় নারীকে আমি কম কইবা না ক্ষেত্রী ইপার ঠিক আছে তো মানে আপনার আউ একজাম্পল দেবি তর আগাম্পল দেব যেমন সুদ্রা ওকে

এতিয়া আপোনাৰ প্ৰথম হ'ল কিন্তু বুলি কয় হেৰি এইবয় অৱয় যোগে ইয়াল প্ৰথম বুলি হেৰা অৱয়ুজ হিত্ৰ কোন প্ৰথম ব্যক্তি হ'ল এই কোৱা যায় ক'ৰ অবয়োগে প্ৰথম বিশ্বামিত্ৰ বুলি জনে ৰাজা ঠিক অৰ্থ ক্ৰিয়াৰ সময় দ্বিতীয় ক্ৰিয়াৰ সম কালৰ দ্বিতীয় কেমি হ'ল দেখিলে এগাম্পল দো

ତା ପାଇଁ ଟେନସନ୍ ଦେବେ ସ୍କ୍ରିନ୍ସଟ୍ରେ ଲେଖା ଲେଖିଛି କରିବେନି ପୁରା ପିଡିଏଫ ପ୍ରପର ପିଡିଏଫ ମିଳିଯିବ ଆପଣଙ୍କୁ ଘନା ଘନ କାହାର ପ୍ରତିଶବ୍ଦ ଘନା ଘନ ଘନାଘନ କାହାର ପ୍ରତିଶବ୍ଦ ସୁରପତି ସୁରପତି ମାନେ ଆମେ କାହା କହୁ ସୁରପତି ମାନେ ଆମେ କାହା କହିଥାଉ ସୁରପତି ମାନେ ହେଲା କି ଇନ୍ଦ୍ର ଓକେ ସୁରପତି କି ଘନା ଘନ କହିଥାଉ ସଚିନ୍ଦ୍ର କହିଥାଉ ଇନ୍ଦ୍ର ସଚିପତି କହିଥାଉ ସୁନାଶିର କହିଥାଉ ବଜ୍ରପାଣି କହିଥାଉ ବଜ୍ର ତାଙ୍କର ନା ଯେଉଁ ମାଘବା କହିଥାଉ ଦେବରାଜ କହିଥାଉ ପୁରନ୍ଦର କହିଥାଉ ଇଏ ସବୁ ହେଲେ ଇନ୍ଦ୍ରଙ୍କର ପ୍ରତିଶବ୍ଦ ঈশ্ব কখন ঈশ্ব মানে হল প্রভু ঈশ্বর পরমেশ্বর পরমাত্মা ইয়ে হল ঈশ্বর প্রতিশোধ ভগবান যা আমি কৌচে পিক হল কন কইলি রিসেন্টলি এই পড়েছিল পিক ঠিক আছে কইলি আকিল কাহে কলকন্ঠ বন প্রিয় হা প ইয়ে হল কইলি কানন মানে কম কানন মানে হল ব যন ওকে গহন বন অটবি বিপিন অরণ্য ঠিক আছে গহন বন অটবি বিপিন অরণ্য কানন ওকে

আপনার নিজ আগ পজ করত আপনার মনে নিজের আনসার ভাবু কেউটা শুদ্ধ মু হটি যাচ্ছি তাপরে আমি ডিসকশন করা শব্দ শুদ্ধ শব্দ কেউটা অনিবার্য এইটা হল শুদ্ধ শব্দ অনিবার্য ওকে এটা শুদ্ধ শব্দ এটা কোটা এটা তো ইজি অনাবশ্যক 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 এইটা অনবশ্যকীয় এটা তো হব না অনাবশ্যকীয় এটা তো হবার অনয়া এটা তো নাই। ঠিক আছে তো অনাবশ্যক এইটা হব রাইট আনসার অনাবশ্যক বি ওকে মশা কু ধুয়া দিও বাক্যরে মশা কু কেউ বিভক্তি ভক্তি মশা কু ধুয়া দিও ওকে দেখ এটা আপোনালোকৰ ক'ৰ বিভক্তি হৈ যাব এই কণ অঁ ন কুঁহ কু মানুহ অঁ হয় নে নাই এতি কু কু মান কি তো কুঁ কু মানুহ হেলে দা বিভক্তৰ চিম্বল প্ৰথম বিভক্ত দ্বিতীয় বিভক্তৰ চিম্বল হ'ল কুঁ কুঁহ মানু আপোনাৰ চতুৰ্থী বিভক্তৰ চিম্বল হ'ল কুঁ কু মানুহ অ'কে তাৰ ভিতৰত এটা কেৱেশ দেখোন এতিয়া আপোনাৰ দ্বিতীয় বিভক্তি হি নাই আপোনাক আনচাৰ পৰা ইজি হৈগলা ততুৰ্থী বিভক্ত আমাৰ আনচাৰ মানে কিন্তু আপনার এটি কেয় চাহি দুন যেতে কুঙ্ু মানু অ সবুজের আপনার দ্বিতীয় বিভক্তি লাগবে বট কেত কেস ছাড় কেবা আপনার ছটা কেস কু ছাড় দেওয়া ঠিক আছে আমি ছটা কেস কু ছাড় দেওয়া তাপরে আপ যে আপনার অনেক সবুটি কুঙ্ু মানুষ লাগবে কেউ ছাড়া কেস না এই ছটা কেস এই ছটা কেসে আপনার চতুর্থ ব্যক্তি লাগবে এই ছটা কেস সে ছটা কেস কু আমি ভাল কিভাবে দেখবা কেউ কেউ ছটার আমার কুঙ্ু মানুষ লাগুছে গোটে হলো আপনার ଟିକେ ରହିଯାଆନ୍ତୁ ଏଇଟା ଟିକେ ସମୟ ପରେ ଯାଉଛି ନା ତ ଏଇଟା ପଳେଇଲେ ମୁଁ ଆପଣଙ୍କୁ ଏଇଠି ଛଅଟା କହୁଛି ଗୋଟେ ହେଲା ଆପଣଙ୍କର ନିବାରଣ ନିମିତ୍ତ ଓକେ ସମ୍ପ୍ରଦାନ ସମ୍ପ୍ରଦାନ ମାନେ ଦାନ ଠିକ ଅଛି ସମ୍ପ୍ରଦାନ ମାନେ ଦାନ ମୁଁ କହିଲି ଭିକାରୀକୁ ଭିକ୍କ ଦିଅ ଓକେ ଭିକାରୀକୁ ଭିକ ଦିଅ তো এটি ভিকারি কু যে হচ্ছে কু কু মানু এটি আমার কম চতুর্থ ব্যক্তি লাগুছে ঠিক আছে এই এটা দ্বিতীয় ব্যক্তি নুঁ কু মানু নিবারণ মানে কোণ এবে যে নণ আমি কিন্তু মশা কু মশা দিও আমি ডিসকন হি করলে মশা দিও তো এটি আপনার যে হোক কু তো এটি আপনার এই কু হেলা আপনার নণ হচ্ছে নিমিত কোণ নিমিত মানে নিমিত মানে আপনার সেপর আমি বুঝবা কোম্পান ঠিক আছে ধর বিশালু বিশাল কু গোটেই গোটেই এইয়া গোটেই বুজি দে গপ কুহি কণ বিশাল পাই থাকে নিমিত অৰ্থৰে বিশাল গপ দৰকাৰ সেই টাইপৰ এইটো বিচাল কু তি হ'ব আপোনাৰ চতুৰ্দি ব্যক্তি হব ৰূচিবা ৰুচিবা মানে আপোনালোকৰ চতুৰ্দি ব্যক্তি হব ঔকে ৰুচিবা কেছ ৰে কলি তাৰ কৌজি আপোন ত প্ৰৱন ସମସ୍ତଙ୍କୁ ଭଲ ଲାଗେ ଓକେ ତ ତାଙ୍କ ପ୍ରବଚନ ସମସ୍ତଙ୍କୁ ଭଲ ଲାଗେ ମତାମାନେ କଣ ସମସ୍ତଙ୍କୁ ରୁଚେ ତ ଏଠି ସମସ୍ତଙ୍କୁ କଣ ହେଇଯିବ ନା ସମସ୍ତଙ୍କୁ ଆପଣଙ୍କର ହେଇଯିବ ଚତୁର୍ଥୀ ବ୍ୟକ୍ତି ହେଇଯିବ ଏଠି କୁହ ମାନଙ୍କୁ ହେଇଯିବ ଚତୁର୍ଥୀ ବ୍ୟକ୍ତି ଓକେ ସମାନ ସମାନ ଧର୍ମ କହିଲେ ଆପଣଙ୍କୁ ଶିକ୍ଷକଙ୍କୁ ସମ୍ମାନ କର তো এটি যা শিক্ষক তো শিক্ষক কন শিক্ষক কু কো এটি যু কে মানুয চতুর্থী ব্যক্তি যোগ্য যোগ্য থাকি আপনার জেসা কু তেসা তাপরেটা আমার কৌনি ওকে জেসা কু তেশা এটি যু রতা জেসা কু দেেশা এটি যখন কু রু আমি কম কে এটি আমার চতুর্থ ব্যক্তি হচ্ছে হোক ତ ଆଉଥରେ ମୁଁ ଆପଣଙ୍କୁ ରିଭିଜନ କରିଦେଉଛି କେଉଁ କେଉଁ ଚାରିଟା ଏଥିରେ ଆମର ଚତୁର୍ଦ୍ଧୀ ବ୍ୟକ୍ତି ହେବ ଆଉ ତ ସବୁ ଜାଗାରେ ଆମର କେଉଁ କେଉଁ ମାନଙ୍କୁ ମାନେ ଦ୍ୱିତୀୟ ବ୍ୟକ୍ତି ହେଉଛି ଗୋଟେ ହେଲା ସମ୍ପ୍ରଦାନ ସମ୍ପ୍ରଦାୟ ମାନେ ଦେବା ଅର୍ଥରେ ଠିକ୍ ଅଛି ଭିକାରୀକୁ ଭିକ ଦିଅ ଓକେ ତାକୁ ଖାଇବାକୁ ଦିଅ ତ ସେଇଟା ଜିନିଷ ନିବାରଣମାନେ ଥର ମଶାକୁ ଧୂପ ଦିଅ ଥର ଯାହାବି ଆପଣ କୁହନ୍ତୁ ନିବାରଣ କ୍ଷେତ୍ରରେ ଠିକ୍ ଅଛି ମାନେ ଅପୋଜିଟ୍ କେସରେ ନିମିତ୍ତମାନେ ପାଣି ବିଶାଲକୁ ଗୋଟେ ଗପ କୁହ তাক মাড় দৰকাৰ এই ক্ষেত্ৰত আমাৰ নিমিত্ত অৰ্থ ৰূচিবা অৰ্থ আপোনাক কৈলি ভাল লাগু জিছ তৱন সমস্ত ভাল লাগে মা হাত ৰন্ধা খাই আমাৰ ঘৰ লোকমান ভাল লাগে তাৰপোনাৰ হৈগল ৰুচিবাৰ ক্ষেত্ৰত সন্মান ক্ষেত্ৰত শিক্ষক সন্মান কৰ গুৰুজনক ভক্তি কৰ তো এই কু কু মানুহ চতুৰ্থ ব্যক্তিৰে যিব যোগ্যতা কেছৰে আমাৰ চতুৰ্থ বিভক্ত যিব আৰু কুঁ কু মানুহ দেখিব দ্বিতীয় ব্যক্তি কয়ে বুজিহে নাই মই কোনো কমেন চেচন নেক্সট চল্ক্স বাকীৰে ভুল পদটি চিহ্নাই দিয় এইটা আপোনাৰ প্ৰিভি কুৱেশ্বিন ভুল পদ চিহ্ন হ'ব বহুত থৰ পৰীক্ষা আছিলে অপৰাহ নোহোৱে এইটাৰী ক' এই মহ এই অপৰাহ আপোনাৰ ভুল তো মাৰ্ক কৰি মানে পূৰা এইটোৱে জনা হি পৰে এই ভুল বুলি অপৰাহ্ন মানে আমি এমি ভাবতি কিন্তু এইটোৱে আপোনাৰ এই যি মহ অপৰাহ এই মাৰ্ক কৰি থাকে এইটোৱে দেখুৱা ପୁରୋହିତଙ୍କର ଦକ୍ଷିଣା ପୁରୋହିତଙ୍କ ହେଉ ଦକ୍ଷିଣା ପୁରୋହିତଙ୍କର ଦକ୍ଷିଣା ଦିଅ ପୁରୋହିତଙ୍କ ଓକେ ବାକ୍ୟରେ ଥିବା ପୁରୋହିତଙ୍କର କେଉଁ ବ୍ୟକ୍ତି ତ ଏ ସେଣ୍ଟେନ୍ସଟା ଭୁଲ ଅଛି ଦକ୍ଷିଣ ଦିଅ ପୁରୋହିତଙ୍କର ବଲଲାଗ୍ନ ଦିଅ ବଟ୍ ଏଇ ଶୋକେ ଆମେ ଦେଖିବା ପୁରୋହିତଙ୍କର କେଉଁ ବ୍ୟକ୍ତି ତ ଏଠି ରଙ୍କର ମାନଙ୍କର ହେଲା ଷଷ୍ଠୀ ବିଭକ୍ତି ରଙ୍କର ମାନଙ୍କର ହେଲା ଷଷ୍ଠୀ ବ୍ୟକ୍ତି ପଞ୍ଚମ ପଞ୍ଚମ ବିଭକ୍ତି ସିମ୍ପଲ୍ କ'ଣ ରୁ ଠାରୁ ମାନଙ୍କ ଠାରୁ ଗଛରୁ ପତ୍ର ପଡ଼ୁଛି ତ ଗଛ ରୁ ହେଇଗଲା ତ ଇଏ ଆପଣଙ୍କର ହେଇଗଲା পঞ্চম বিভক্ত চতুর্থ ব্যক্তি আমি ডিসকশন কলে কু কু মানুষ সপ্তম বিভক্তল কোথাও সপ্তম বিভক্তের সিম্বল হল রে ঠার মান ওকে মানে থার মো কহিলি গছ কোরোডে বসি ওকে পক্ষিটি গছ কোরোডে বসি ଥର ମୁଁ କହିଲି ଶରତ ଋତୁରେ କାଶତଣ୍ଡି ଫୁଲ ଫୁଟେ ଶରତ ଋତୁରେ କାଶତଣ୍ଡି ଫୁଲ ଫୁଟେ ତ ଏଠିରେ ଏଠିରେ ଇଏ ସବୁ ଆପଣଙ୍କ କ'ଣ ହେଇଯିବ ନା ଇଏ ଆପଣଙ୍କର ହେଇଯିବ ସପ୍ତମ ବ୍ୟକ୍ତି ଏଟା ଥର କରୋଡ଼ରେ ଆପଣ କହିବେ ଏଇଟା ସ୍ଥାନାଧିକରଣ ଏଟାକୁ ଆପଣ କହିପାରିବ କ'ଣ କାଳାଧିକରଣ ବଟ୍ ଆପଣଙ୍କର ଏଠି ସପ୍ତମ ବ୍ୟକ୍ତି ଆପଣଙ୍କର ଏଠି ଲାଗୁଛି ଠିକ୍ ଅଛି পঙ্ক পদ্মজাত রেখাঙ্কিত পদটি কেউ কারক এবে আমি অপ ডিসকশন করলে পঙ্করু পঙ্কর আপনার হেলা কেউ ব্যক্তি যে পঞ্চম ব্যক্তি দেখ কর্তা কারকরে প্রথম ব্যক্তি কারকরে দ্বিতীয় ব্যক্তি কারকরে তৃতীয় ব্যক্তি সম্প্রদানে চতুর্থী অপাদানে পঞ্চমী আউষী নাই অধিকরণে সপ্তমী ষষ্ঠী কারক নাই আমি তাকে সম্বন্ধ পদ হিসাবে মানে কাউন্ট করু সম্বন্ধে ষষ্ঠী হিসাবে থাকে ତ ଏଠି ପଙ୍କରୁ ପଞ୍ଚମ ବ୍ୟକ୍ତି ହେଇଯିବ ଅପାଦାନ କାରକ କ୍ଲିୟର ହଉଛି ଜିନିଷ ଚାଲ ନେକ୍ସଟ ଯିବା ବାପା ଶୁଖିଲାକୁ ମୋ ଉପରେ ରାଗନ୍ତି ରେଖାଙ୍କିତ ପଦଟି କେଉଁ କାରଣ ହେତୁ ଦ୍ୱିତୀୟ ବିଭକ୍ତି ହେଇଛି ତ ଶୁଖିଲାକୁ ରାଗନ୍ତି କେଉଁ କାରଣ ହେତୁ ଏଇଟା ଦେଖନ୍ତୁ ରାଗନ୍ତି କେମିତି ରାଗନ୍ତି ନା ଶୁଖିଲାକୁ ରାଗନ୍ତି ତ ରାଗନ୍ତି ହେଲା କ୍ରିୟା ତ ତାକୁ କିଏ ବିଶେଷିତ କଲା ନା କେମିତି ରାଗନ୍ତି ନା ଶୁଖିଲାକୁ ରାଗନ୍ତି ତାମାନେ ଏଠି ଆପଣଙ୍କ କ୍ରିୟା ବିଶେଷଣ ପଦରେ ଦ୍ୱିତୀୟ

ত গ্ৰাণ্ড মদৰ আমি জেজেমা ফাষ্ট জানি যে সবঠি জেজেম হি অঁ টকেটি মানে আপোনাৰ ক' বুজি গপুৰি আমি কপুচি গপুডী কি গপুৰি যা আ কোনো সেই হ'ল জিনিছ মোৰ জেজে বহুত গপুডী ত এইটাই জিছ ঠিক আছে মোৰ জেজে বহুত গপ ক'বনি বহুত বগব কৰ বহুত গা কৰোঁ ভাবিছে বগব কৰো হেৰি পাৰে বগব কৰোঁ মানে গপিবা দেখ মই তাৰ কৈছে মই টকেটি মই তাৰপ কওঁ নে মু বহুত গপতি অকে কিন্তু বগব করতে হইয এটা কোথা নেগেটিভ সে পড়াই যাব জিনিস বুঝে উচিত এটা টকেটিভ হবেনি এটা ওকে এটা নেগেটিভ সে পাই কিন্তু এটি খারাপ না সে তো এটি এটি হব না ওকে অন্য শেষ কথাবার্তা করছেন এই সে পড়েব রাইট পর্বত চালা তোমার জোতা দরকার এটি আমি কন করা না এটি আমি মুহটি যাছি আপনার নিজে সেটা ইংলিশ টু সেটা ওড়িয়া মানে সেটা কোন লা ইংলিশ টু ওড়িয়া লা এটা ওড়িয়া টু ইংলিশ ট্রানসলেশন দেখ পর্বতের চাল তোমার আরামদায়ক জোতা দরকার গোটে ফার্স্ট হল চালিয়া চাল তোমার দরকার মানে কোন ইউ নিড হব ইউ নিড তো এটি ইউর নিড ক্যানসেল হয়ে গেল ইউ নিড আছে তিনটা আরামদায়ক জোতা মানে কোন কমফর্টেবল শুজ

सरी राति आठटा गर्छु दिन आठटा देखा ओके प्लिज टेक केयर